পেঙেৰি হাইস্কুলত বিশেষ অভিনন্দন অনুষ্ঠান সম্পন্ন সদৌ মৰাণ ছাত্ৰ সন্থাৰ পেঙেৰি মাৰ্ঘেৰিটা আঞ্চলিক সমিতিৰ উদ্যোগত বৰদুমচা পেঙেৰি মাৰ্ঘেৰিটা অঞ্চলৰ মৰাণ জনগোষ্ঠীৰ পৰা উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত কুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক শুভেচ্ছা জনোৱাৰ উদ্দেশ্যে অনুষ্ঠিত হয় বিশেষ অভিনন্দন অনুষ্ঠান পেঙেৰি মাৰ্ঘেৰিটা আঞ্চলিক সমিতিৰ সভাপতি পৰাগ মৰাণৰ সঞ্চালনত অনুষ্ঠিত হোৱা বিশেষ অভিনন্দন অনুষ্ঠানৰ আগধৰে সাধাৰণ সম্পাদক ৰূপম দহুটীয়াই অভিনন্দন অনুষ্ঠানত সমল ব্যক্তি হিচাপে উপস্থিত থাকে ডিগবৈ ওমেন্স কলেজৰ উপাধ্যক্ষ ডক্টৰ জুভিয়েল কলিতা ডিগবৈ মহাবিদ্যালয়ৰ শিক্ষাদত্ত বিভাগৰ মুৰববী অধ্যাপক প্ৰদীপ দত্ত ৰতনীপথাৰ প্ৰদীপ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক বলিন্দ্ৰ মহন্ত সদৌ মৰাণ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক জয়কান্ত মৰাণ শিক্ষা সম্পাদক পৰাগ চেতিয়া সমাজসেৱিকা উৰ্মিলা মহন্ত কছাৰীৰ লগতে আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি বিশেষ অভিনন্দন অনুষ্ঠানত প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীক জনাই অভিনন্দন উল্লেখযোগ্য যে পেঙেৰি বৰদুমছা অঞ্চলৰ পৰা প্ৰতি বছৰে চাৰি শতাধিকতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ আহিছে কিন্তু অঞ্চলটোত এটা উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান নথকাত প্ৰতি বছৰে আধাতে শিক্ষা সামৰিবলগীয়া হয় ছাত্ৰ ছাত্ৰীৰ ফলত সংগঠনৰ নেতৃত্ব সুবিধ হৈ পৰে অসম চৰকাৰৰ পেঙেৰি বৰদুমচা অঞ্চলত অতি সোনকালে উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান গঢ়ি তুলিবলৈ সদৌ মৰাণ ছাত্ৰ সন্থাৰ পেঙেৰি মাৰ্ঘেৰিটা আঞ্চলিক সমিতিয়ে আহ্বান জনাইছে মাৰ্ঘেৰিটাৰ পৰা কিষণ লালুঙৰ ৰিপৰ্ট টাইম ছিক্সটিন অসম গৌৰৱ অনুভৱ কৰিছোঁ আৰু সুখী হৈছোঁ কাৰণ আজি দুশতকৈও অধিক ফাৰ্ষ্ট ডিভিজনৰ মেট্ৰিকৰ ষ্টুডেণ্ট পাইছোঁ তেখেতলোকে মেট্ৰিক পাছ কৰিছে সুখ্যাতিৰে সকলোৱে দুশতকৈও অধিক ছিক্সটি পাৰ্চেণ্ট লৈ পাছ কৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে দুশতকৈও অধিক ছেকেণ্ড ডিভিজনৰো আছে থাৰ্ড ডিভিজনৰো আছে আমি এইখিনিত সুখী খুব সুখী আমি গৌৰৱ অনুভৱ কৰিছোঁ কিন্তু তাৰ সমান জৰালভাৱে আমি খুব দুখী আৰু লজ্জিত হৈ আছোঁ আৰু আমি চৰকাৰখনক অনুৰোধ জনাব বিচাৰিছোঁ তেখেতলোকে ক'ত পঢ়িব এতিয়া মেট্ৰিক পাছ কৰিছে এখন চৰকাৰী হায়াৰ ছেকেণ্ডেৰী স্কুল নাই ইয়াত আমাৰ পেঙেৰি বৰদুমচা অঞ্চলত গতিকে চৰকাৰে চকু মেলি চাওক যিসকল মেট্ৰিকত আজি ল'ৰা ছোৱালী পাছ কৰিলে ফাৰ্ষ্ট ডিভিজন তেখেতলোকৰো এখন ভাল ভৱিষ্যত আছে তেখেতলোকে এদিন ভাল মানুহ হ'ব সেই গতিকে তেখেতলোকৰ মুখলৈ চাই এখন হায়াৰ ছেকেণ্ডেৰী স্থাপন কৰিব লাগে এখন যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেখেতলোকে উচ্চ শিক্ষাৰ বাবে বহুত দূৰলৈ যাব লগা হৈছে কিছুমান সামৰ্থ হোৱা নাই দুখীয়া ঘৰৰ ল'ৰা ছোৱালী সেয়েহে নিজৰ অঞ্চলত পেঙেৰি বৰডুমচা অঞ্চলত এখন কলেজ স্থাপন কৰক আমি বাৰম্বাৰ অনুৰোধ জনাইছোঁ চৰকাৰক আমি ইয়াৰ পৰা আপোনালোকলৈ দাবী জনাইছোঁ অতি সোনকালে ছাব্বিছৰ আগত ইয়াৰ প্ৰচেছ চলাওক অন্যথা আমাৰো অন্তৰত খুব থাকি যাব সেয়েহে চলিত বিজেপি চৰকাৰক অনুৰোধ জনাইছোঁ আমাৰ বৰডুমচা পেঙেৰি যি পিছপৰা অঞ্চল ইয়াত এখন হায়াৰ ছেকেণ্ডেৰী আৰু এখন উচ্চ শিক্ষিতভাৱে কলেজ লাগে আপোনালোকক আজি এই সম্বোধন অনুষ্ঠানত আমি উপস্থিত থাকি খুব দুখেৰে আপোনালোকলৈ আমি অনুৰোধ জনাইছোঁ যে এখন অতি সোনকালে আপোনালোকে এই অঞ্চললৈ আহক চাওক শিক্ষা ব্যৱস্থাটো ইয়াত ষ্টুডেণ্টবিলাক কিমান চোকা তেখেতলোক কিমান মেধাৱী মেধাৱী সম্পন্ন ল'ৰা ছোৱালী আজি কেনেকৈ এই অঞ্চলতে গেলি পচি গৈছে কোনোবাই দুখৰ টকাত হাজিৰা কৰি আছে উচ্চ শিক্ষা ল'ব নোৱাৰা দুখত কিন্তু তেখেতলোকক আমি সম্বৰ্ধনা জনাইছিলোঁ আজিও সম্বৰ্ধনা জনাইছোঁ হয়তো ইয়াৰ প্ৰায় একাংশইহে উচ্চ শিক্ষাৰ বাবে বাহিৰলৈ যাব পাৰিব কিন্তু একাংশই নোৱাৰিব সেই গতিকে নিজৰ অঞ্চলত কলেজখন থাকিলে সকলোৱে দুখীয়া আৰু সকলো শ্ৰেণীৰে পাৰিব সেই গতিকে আপোনালোকক আমি বাৰম্বাৰ দাবী জনাইছোঁ এইটো অঞ্চললৈ আহক শিক্ষামন্ত্ৰী মহোদয় আপুনিও এবাৰ চাই যাওকহি আমাৰ পিছপৰা অঞ্চলত কিমান মেধাসম্পন্ন শিক্ষাৰ্থী আছে আৰু কিমান যে আপোনালোকৰ শিক্ষা বিভাগটো এই অঞ্চলত পিছ পৰি আছে শিক্ষা বিভাগটো পিছ পৰিছে কিন্তু ষ্টুডেণ্ট কেতিয়াও মেধাৱীৰ পৰা বা তেওঁলোকৰ পাৰদৰ্শিতা বা শিক্ষা আহৰণ কৰাৰ পৰা তেওঁলোকে পিছ পৰি থকা নাই সেই গতিকে আপোনালোকলৈ আমি শেষৰবাৰ বাবে অনুৰোধ জনাইছোঁ বিজেপি চৰকাৰক আপোনালোকে এই অঞ্চললৈ আহক অলপ শিক্ষা ব্যৱস্থাটো ইয়াত যিমান পৰিমাণে হ'ব লাগে সেয়া ব্যৱস্থা কৰি দিয়ক ধন্যবাদ আমি সদৌঙৰা আন চাট মাঘেদা বেঙী আঞ্চলিক সমিতিয়ে দুহেজাৰ পঁচিছ বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সুখী ৰাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক এই বৰ্ষ আমি টেঙেৰি উচ্চ মাধ্য উচ্চতৰ উচ্চ মাধ্যমিক বিদ্যালয়ত আমি অভিনন্দন অনুষ্ঠানটো আয়োজন কৰা হৈছিলে আমাৰ এই অভিনন্দন অনুষ্ঠানটোত কেইবা কেইবাগৰাকীও সমল ব্যক্তি উপস্থিত থাকে আমি প্ৰায় এইটিগৰাকী ছাত্ৰ ছাত্ৰী অভিনন্দন গ্ৰহণ তেওঁলোকে কৰে আৰু তেওঁলোকক আমি অভিনন্দন জনাব পাৰে অতিকৈ সুখী হৈছোঁ আৰু অনাগত দিনত তেওঁলোকে এই অঞ্চলটোৰ বাবে গৌৰৱ কঢ়িয়াই আনিব আমি তাকে কামনা কৰিছোঁ তেওঁলোকে একোগৰাকী সু নাগৰিক হওক তাকে আমি কামনা কৰিছোঁ হদৌ মৰাণ স্বাধনত তৰফৰ পৰা